এইজোপা মাউণ্টেইনিং পদ্ধতিৰে কৰা ডেণ্ড্ৰোবিয়াম ফাৰ্মাৰী এবাৰ আগতীয়াকৈ ফুলিছে, খুব সুন্দৰভাৱে ফুলি উঠিছে। এয়া ইমান ধুনীয়া, ইয়াৰ মাজৰ ভিতৰ অংশ হালধীয়া, দাঁত হালধীয়া ৰঙৰ, পাহিবিলাক মানে অলপমান গুলপীয়া, গুলপীয়াৰ এটা আভাস আছে। ইমান ধুনীয়া নহয় ফুলপাহ, আৰু দেখিলেই মানে মৰম লাগি যায়। এয়া ইমান ধুনীয়াকৈ হৈছে, এবাৰ অলপমান আগতীয়াকৈ ফুলিছে। অন্যবিলাক অৰ্কিডৰ দৰে এবাৰ ডেণ্ড্ৰোবিয়াম ফাৰ্মাৰীও আগতীয়াকৈ ফুলিছে। সাধাৰণতে আৰু 10 দিনমান আছিলে ফুলিবলৈ, কিন্তু ইয়াৰ লগৰবিলাক ফুলিছে, মানে কলি পেলাইছে, কিন্তু এইকেইপাহ ফুলিয়ে গ'ল। মাউণ্টেইনিং পদ্ধতিৰে কৰা অৰ্কিডত মানে কি হয়, এইটো এই ঢেকীয়াৰ শিপা, এই ঢেকীয়াৰ শিপাটো কিনিবলৈ পোৱা যায়। এই ঢেকীয়াৰ শিপাত কৰিলে খুব ভালকৈ মানে ইয়াৰ শিপাবিলাক ইয়াত খামুচি ধৰিবলৈ ধৰে, আৰু তাৰ লগে লগে হৈছে যিটো এটা আজাৰ কাঠ, আজাৰ কাঠ আমাৰ সহজলভ্য। সেই আজাৰ কাঠৰ টুকুৰাটো যদি আমি এইদৰে মাউণ্টেইনিং কৰোঁ খুব সুন্দৰভাৱে হয়। এতিয়া মই এইটো ঢেকীয়াৰ শিপাত কৰিছোঁ। ঢেকীয়াৰ শিপাত মচ দি পেলাই বান্ধি দিছিলোঁ। সেই মচ দি বান্ধি দিয়াৰ পিছত বান্ধি দিছিলোঁ ৰছীয়ে, কাৰণ প্ৰথমটোতো ৰখি থাকিবলৈ কিবা এটা বান্ধিবই লাগিব। ৰছীৰে বান্ধি দিছিলোঁ, আৰু ৰছীৰে বান্ধি দিয়াৰ পিছত এইবিলাক চব ধুনীয়াকৈ শিপাবিলাক এনেকৈ মানে শিপা খামুচি ধৰিছে ইয়াত। আৰু এতিয়া এই যদি ৰছীডাল মই খুলিও পেলাওঁ আপত্তি নাই, কাৰণ এইবিলাক মানে ইতিমধ্যে ইয়াত মানে গছজোপাই খোপনি পুতি লৈছে। মাউণ্টেইনিং পদ্ধতিৰে কৰা অৰ্কিডটোত মানে কি হয়, সি এটা প্ৰাকৃতিক গঠন লাভ কৰে, কাৰণ মানে আমি যদি ইয়াত পানীটো স্প্ৰে কৰি থাকোঁ, পানী ছটিয়াই থাকোঁ, তেতিয়া গছজোপাই পাই থাকে। গছত যিধৰণে হয় সেইদৰে এই মাউণ্টেইনিং পদ্ধতিত মানে অৰ্কিডবিলাকে হ'বলৈ মানে কি হয়, এটা সুবিধা লাভ কৰে, বতাহ হয়, চলাচল ভাল হয়। কিন্তু মাউণ্টেইনিং পদ্ধতিৰে কৰা অৰ্কিডত এটা কথা মন কৰিব লাগিব, পানীটো স্প্ৰে কৰাৰ লগতে অলপ মানে ছাঁ পোহৰৰ যিটো খেল, মানে যিটো আপোনাৰ গ্ৰীণ হাউচত ৰাখিব পাৰিলে ভাল হয়, মানে কিন্তু একেবাৰে গ্ৰীণ হাউচৰ ভিতৰত সোমোৱাই দিলেও ফুলটো নুফুলিব। যদি ৰাতিপুৱাৰ 4 ঘণ্টামান বা 2 ঘণ্টামান ৰ'দ পায়, সেই ৰ'দটো ইয়াৰ কাৰণে উপকাৰী। সেইকাৰণে ছাঁ পোহৰৰ এনেকুৱা এটা জেগাত থ'ব লাগে। মই এইটো য'ত ওলমাই থৈছোঁ, মানে কি হয়, আগবেলাৰ ৰ'দটো পায় কিন্তু পিছবেলাৰ ৰ'দটো নাপায়। পিছবেলাৰ ৰ'দ সাধাৰণতে ফুলৰ বাবে উপকাৰীয়ে, সেইকাৰণে আগবেলাৰ ৰ'দটো পোৱাকৈ এই যদি অৰ্কিডসমূহ ফুটোৱা হয় তেতিয়াহে ফুলিব। ইয়াৰ এবাৰ অৱশ্যে কমকৈ ফুল পাইছোঁ, মানে 6-7 পাহমান ফুলা গছজোপাত এবাৰ এয়া দুপাহে ফুলিলে, বাকী কিজোপাত কলি আহিছে, মই পিছত দেখুৱাম বাৰু। কিন্তু এইবাৰ এই যিজোপা আগতীয়া, সেই আগতীয়া ফুলজোপাত এয়া এনেকুৱা ধৰণে ফুলিছে। প্ৰাকৃতিক পৰিৱেশেও আচলতে অৰ্কিড ফুলা নুফুলাৰ ওপৰত বহুত নিৰ্ভৰ কৰে। আমাৰ যিটো পাৰিপাৰ্শ্বিক পৰিৱেশ, প্ৰাকৃতিক পৰিৱেশ, সেই প্ৰাকৃতিক পৰিৱেশটোৰ ওপৰত ফুল ফুলা নুফুলা আদি নিৰ্ভৰ কৰে। বিশেষকৈ অৰ্কিড যিহেতু প্ৰাকৃতিকভাৱে হোৱা ফুল, সেইকাৰণে মানে বতাহ, বায়ু যি আমাৰ সেই তাৰ পৰা খাদ্য প্ৰস্তুত কৰি হয়, সেইকাৰণে প্ৰাকৃতিকভাৱে ফুলা অৰ্কিডবিলাকত মানে এই জলবায়ুৱে বহুত প্ৰভাৱ পেলায়। সেইকাৰণে বহুতে এবাৰ কৈছে যে অৰ্কিড খুব আগতীয়া হৈছে, তাৰ প্ৰভাৱ হয়তো আমাৰ গছ গছনি কাটি পেলোৱা এই পৰিৱেশটোও হ'ব পাৰে। ধন্যবাদ জনালোঁ, সেইখিনিকে জনালোঁ, কৰি চাবচোন, ভাল লাগে। যিহেতু সকলোৰে গছৰ সুবিধা নাথাকিবও পাৰে ঘৰত, সেইকাৰণে ওচৰতে যদি কৰি অৰ্কিডৰ সৌন্দৰ্য ল'বলৈ মন যায়, এইদৰে মাউণ্টেইনিং পদ্ধতিৰে অৰ্কিড কৰি চাব।